গুড মৰ্ণিং কি খবৰ আপোনালোকৰ বিবু আৰু মই আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ মোৰ ডেইলী ভ্লগলৈ আপোনালোক সকলোকে স্বাগতম আৰু মই দিনটোত কি কি কৰোঁ সকলোবোৰ দেখাবলৈ চেষ্টা কৰিম বৰষুণ দিছে বতৰটো খুব বেছি ভাল লাগিছে সেইকাৰণে ভিডিঅ'টো আজি ভিতৰৰ পৰাই ষ্টাৰ্ট কৰি দিলোঁ মানে এই বাৰাণ্ডাৰ পৰাই ভিডিঅ'টো যেন শেষলৈকে চাই তাৰে আশা কৰিলোঁ এইজনৰ টোপনি আহিছে খুৱাই লওঁগৈ অকণমান আগলৈ চাই যাওঁ ভিডিঅ'টো আৰু শুবলৈ অহা ল'ৰাটোৱে এয়া দেখিছেনে ৰুমত আহি পেলাই ইমান বেছি উৎপাত কৰিছে কিন্তু উৎপাত নকৰিবনো কিয় কাৰেণ্টটো নাই আচলতে গৰমতে সি শুব পৰা নাই আৰু মই তাক এনেকৈ অকণমান এৰি দিলোঁ আৰু সি মোৰ মোবাইলটো দেখি দেখিছে কেনেকৈ পজ দিছে আমাৰ বিহু বেটা ডাঙৰ হৈছে এয়া কাৰেণ্টটো নাই ফেনখনো দি থৈছোঁ কিন্তু ফেনৰ হাৱা নাই এনেকৈ আছোঁ আৰু বেটা শুৱাব আনি এইখনকৈ কৰি থাকিবলগীয়া হৈছে তাৰ লগত সি যিহেতু অকণমান খোজকাঢ়িবলৈ শিকিছে সেইকাৰণে সি এনেকৈ বিচনাখনত ইটো জেগাৰ পৰা সিটো জেগালৈ যাবলৈ চেষ্টা কৰিছে আৰু এয়া হ'ল আবেলিৰ সময়

আৰু কি কাম কৰোঁ চাই যাওক আগলৈ চাহ তাহ খাই আজৰি হ'লোঁ আৰু যিকেইটা কাম মই ডেইলি কৰোঁ সেইকেইটা কাম মাক অকণমান কৰি সহায় কৰি দিলোঁ মা গ'ল পাকঘৰলৈ বেটা মানুহ শুই গ'ল আৰু ভণ্টিৰ ওচৰতে বহি আছে আৰু মই ভাবিলোঁ মই কাম কেইটা কৰি লওঁ এতিয়া আৰু ভিডিঅ'টো ইয়াৰ পৰাই ষ্টাৰ্ট কৰিলোঁ আজি সন্ধিয়া সময়কণ কেনেদৰে পাৰ কৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ চাই যাওক আগলৈ আৰু সন্ধিয়া আমাৰ ঘৰত এইটো বস্তু থাকিম মই এয়া বিংগ আনিছিলে লিংগত তেৰে মেৰে কোনে কোনে খাই ভাল পায় বাৰু ববাই সদায় আহোঁতে ভণ্টী আৰু মোলৈ এপেকেট এপেকেট এয়া লৈ আহে আৰু কেইটামানো শুই গ'ল তাক শুৱাই লৈ ভণ্টী আৰু মই সেয়া খাবলৈ লৈছোঁ ৰ'ব তাক দেখাইছোঁ ই পিছে আজিকালি সন্ধিয়াই শুবলৈ লৈছে মানে সাতটা চাৰে সাতটামান বজাতে সি শুই যায় ভণ্টী আছিলে বিচনাতে পৰি আমি দুয়োজনীয়ে ভাবিলোঁ এয়া খাই লওঁ কাৰেণ্টটো আছে যদিও আমি লাইটটো দিয়া নাই আৰু এয়া কাম কৰিবলৈ লৈছোঁ মই যে কৈছিলোঁ কিবা কাম এটা কৰিম বুলি বিংগ খাই লৈ এয়া কামটো কৰিবলৈ লৈছোঁ আচলতে দহি পঠিব লৈছোঁ কাপোৰ এযোৰ নতুনকৈ আৰু সেইকাৰণে এয়া কাপোৰযোৰত দহি পঠিব লৈছোঁ আৰু লাহে লাহে কৰি আছোঁ বাৰু মই যিমানকণ পাইছোঁ দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইযোৰ মোৰ তিনি নম্বৰযোৰ কাপোৰ কিয়নো মই আগতে দুই তিনিযোৰমান কৰিলোঁ বাৰু আৰু নিজে কৰি পিন্ধিছোঁ ভালেই লাগিছে কৰিবলৈ শিকিছোঁ যিহেতু অলপমান অলপমানকৈ সেইকাৰণে মই এইযোৰ নিজে কৰিবলৈ চেষ্টা কৰিছোঁ আৰু কেনেকুৱা ষ্টাইলটো মই ভাবিয়ে পোৱা নাই সেইকাৰণে ভিডিঅ'টো এনেকৈ অন কৰি মই কামবোৰ কৰিবলৈ লৈছোঁ আকৌ এটা বেলেগ এটা দিনত এয়া আবেলিৰ সময়ত আমৈদেও আহিলে আমৈদেৰ লগত বেটা মানুহ এনেকৈ খেলি আছে বেইটা মানুহ সাজিকে এনেকৈ সজাই দিলে দেখিছেনে একদম ছোৱালী বনাই দিলোঁ তাক আৰু তাক এনেকৈ অকণমান এৰি দিছোঁ পকাতে সি যিহেতু আজিকালি চুজৰিব পৰা হৈছে থিয় টঙাও দিব লৈছে আৰু তাক এনেকৈ এৰি দিলে সি খুব বেছি ভাল পায় সেইকাৰণে তাক এনেকৈ এৰি দিছোঁ ভণ্টি মা আৰু মই এনেকৈ বহি আছিলোঁ তেনেতে আমৈদেও আহিলে মায়ে কাপোৰ চিলাই আছিলে আৰু ধুনুই ওচৰতে বহি আছে আৰু এয়া বেটা মানুহ দেখিছেনে য'ত ত'ত ঘূৰি ফুৰিছে আৰু সি এনেকৈ খেলিবলৈ পালে খুব বেছি ভাল পায় আৰু মই এনেকৈ বাৰু ভিডিঅ' এটা ছেভ কৰি থলোঁ আপোনালোকক দেখাবৰ কাৰণে আৰু আপোনালোকে বাৰু বেটা মানুহ এনেকৈ দেখাই থাকিলে ভাল পায় নে বেয়া পায় প্লিজ কমেণ্টত জনাবচোন যদি বেয়া পায় মই নেদেখাওঁ বাৰু আৰু যদি ভাল পায় মই ভিডিঅ'বোৰ কণ্টিনিউ কৰিম আৰু এয়া দেখিছেনে সি ৰৈ আছে খিৰিকীখনৰ কাষতে আৰু খিৰিকীখনৰ কাষত ৰৈ আমাৰ বাবাই মানে কাম কৰি আছে আগফালে আৰু ববাক সি মাতি আছে আৰু দেখিছে আমালৈও যায় যে আচলতে তাক এনেকৈ সজাই দিলে দেখিবলৈ সি বৰ কিবা হৈ পৰিছে আৰু মই ভিডিঅ' কৰি আছোঁ তাক এনেকৈ আৰু ইফালে বেটা মানুহ চাইকেল দেখিছে নহয় ই সৰু চাইকেলখন এই ডাঙৰ চাইকেল খনৰ কাষতে থকা বেটাৰ চাইকেলখন একদম চাইকেলখন ঢাকি ৰখা হৈছিলে বেড কভাৰ এখন দি তাতে আকৌ গৈ বেটাৰ অকণমানে ছাগলী পোৱালি এটা উঠি পেলাই তেনেকৈয়ে খেলি আছে গৈ মই ভাবিলোঁ এইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ তাহাঁত আমাৰ বেটা মানুহ ফুৰিবলৈ গৈছিলে পেহীয়েকৰ লগত ইমান বেছি বতাহ মাৰিছে ৰাস্তাত গৈ আছে এয়া দেখিছেনে মই আবেলি মানে ইমান বেছি বতাহ মাৰিছিলে কাৰণে গোটেই চোতাখন পাতেৰে নধৰা হৈ গ'ল আৰু মই এয়া চাফা কৰিবলৈ লাগিছোঁ আচলতে এইবোৰ কাম মায়েই কৰে বিশেষকৈ কিন্তু মই মানে আজি মায়ে কিবা এটা কামত ব্যস্ত হৈ আছিলে কাৰণে ভিতৰত ময়ে কৰিবলৈ ল'লোঁ মায়ে কৰক মই কৰক সেইকেইটাই কথা আৰু সেইকাৰণে মই লৰালৰিকৈ এইখিনি কাম কৰিবলৈ ল'লোঁ আৰু বতৰটো বৰ বেছি বেয়াকৈ আহিলে সেইকাৰণে মই বৰ লৰালৰিকৈ কামখিনি কৰিবলগা হৈছে আৰু দেখিছেনে বতৰটো ইমান বেছি বেয়া কিবা বোলে ঘূৰ্ণী বতাহ কহাৰ কথা কৈছিলে কিন্তু কিন্তু আমাৰ ফালে বাৰু এনেকৈয়ে বতাহ মাৰি আছে বৰ ডাঙৰকৈ ঘূৰ্ণী বতাহজাক নাহিলে এনেকৈ বতাহজাক মাৰি আছে যদিও দিনটো বাহিৰলৈ মানুহবোৰ ভয়তে ওলোৱা নাই জানোচা বৰ ডাঙৰকৈ হৈ যাব ঘূৰ্ণী বতাহজাক নহয় জানো তেনেকৈয়ে মই কামখিনি কৰি ল'লোঁ বাৰু বেটাকো ফুৰাই ভণ্টীয়ে ঘৰলৈ লৈ আহিছে আৰু বতাহ বৰ বেছিকৈ মাৰিছে কাৰণে ববাই বেটাক এনেকৈ বাহিৰত লৈ যাবৰ কাৰণে মানা কৰিলে সেইকাৰণে ভণ্টীয়ে লৰালৰিকৈ ভিতৰলৈ বেটামানক লৈ আহিলে আৰু বেটামানু দেখিছেনে ই যে ফুৰিবলৈ পালে ইমান বেছি ভাল পায় আৰু এয়া হৈছে সন্ধিয়া সময় সন্ধিয়া সময়ত আমাৰ বেটাক এনেকৈ ধূপ চাকি জ্বলোৱা হয় বেটাক লগত লৈ ময়ো থাকোঁ বাৰু লগতে কিন্তু মই আজি ভিডিঅ' কৰি আছো কাৰণে এনেকৈ বেটাহঁতৰ পৰা আঁতৰি থকা হৈছে আৰু এয়া বেটা মানুহ ভণ্টীয়ে পঢ়িবলৈ শিকাই আছে দেখিছেনে মানে মানুহে ক'লে যে তাক এনেকৈ কিবা কাগজ এখন দি মানে কিবা কিবি আৰু লিখিবলৈ দিব তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড প্লিজ ছাবস্ক্ৰাইব কৰি দিব চেনেলটোলৈ যদি প্ৰথমবাৰৰ বাবে আহিছে